বন্ধু অকল আপুনি বা আপোনাৰ ঘৰৰ কোনোবাই স্কুলত পঢ়ি আছে নেকি? যদি আছে তেনেহ'লে আপোনাৰ কাৰণে এই ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাওক। আচলতে 2020ত আহিছে এটা নতুন আঁচনি, আৰু এই আঁচনিটো আহিছে শিক্ষা বিভাগৰ পৰা, য'ৰ পৰা লাভ কৰিব পাৰিব আপুনি টকা। হয়, লাভ কৰিব পাৰিব আপুনি টকা, কিন্তু এই টকাটো কিমান টকা আপুনি লাভ কৰিব পাৰিব, কিমান টকা? আহক এতিয়া মূল ভিডিঅ'টোলৈ। ঠিক সেইধৰণে যদি এইচ পি চিত কাম কৰা কোনোবা কৰ্মচাৰীৰ সন্তান উচ্চতৰ মাধ্যমিক বা তেনেকুৱা সমকালীন ছিমিলাৰ কোৰ্ছ কৰি আছে, তেখেতসকলক আমি এককালীন 25,000 টকা আৰু ক শ্ৰেণীৰ পৰা দশমমান শ্ৰেণীলৈকে যিসকল ছাত্ৰ ছাত্ৰীয়ে স্কুলত পঢ়ি আছে তেওঁলোকক আমি 10,000 টকা আগবঢ়াবলৈ সিদ্ধান্ত লৈছোঁ। বন্ধুসকল, আপোনালোকে নিশ্চয় এই বিষয়ে জানিব পাৰিলে আৰু এই আবেদনটো কৰিব লাগিব 14 জানুৱাৰীৰ পৰা 20 জুনলৈ আৰু ইয়াৰ ভিতৰত, আৰু টকাটো সোমাব 1 ফেব্ৰুৱাৰী। বন্ধুসকল, যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক, আৰু যদি আপোনালোকে মোৰ চেনেলত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব, এনেকুৱা আৰু নতুন নতুন ভিডিঅ' আপডেট পাবলৈ।